আজ হেৰিটেজ রাইস ওয়াইন অফ আসাম আসু হাজর ফ্যাক্টরি আকাশ গগৈ দার ফ্যাক্টরি আর মূর লগত আছে উত্তম কুমার সেতিয়া উত্তম কুমার সেতিয়া দা ইখেতিয়ার ম্যানেজার হয় আকাশ দার লগত কল করিলো আকাশ দা কলে যে তেখেতৰ নাম্বার দিলে তেখেতৰ বাহিৰত আছে বাহুল আছে আমি তাৰ পিছত বাহুললে গৈ আছো সো গোটেই প্রসেসটো দেখাবলে আহিলো হাজর কেনেকৈ বনায় কি হয় প্রসেসটো গোটেইটো ভিডিওটো আপোনালোকে গম পাব ভিডিওটো আপোনালোকে শেয়ার কৰক কারণ আমাৰ নিজৰ প্রোডাক্ট হাজ আৰু এয়া বনাই আছে ঢেকি হালত হাজৰ বাবে পিঠা এইটো হাজৰ পিঠা বুলিয়ে কওঁ সেইবুলি কৈছো আৰু ইভাগে আপোনালোকে কি বুলি কয় ইংলিছত স্টার্টাৰ কেক বুলি কয় আপোনালোকে আমি আহি অসমীয়া হিচাপে হাজৰ পিঠা বুলি কবলৈ মানে প্ৰিফাৰ কৰোঁ আৰু এয়া বনোৱা হয় ঢেকি হালত আৰু ঢেকি হালত আৰু ধৰি লওক এইটোতো যিটো আপোনালোকে সকলো টেকনলজিখিনি ইউজ কৰিছে কিন্তু ঢেকিহালখন আৰু এনেকে এই কেঁচা ঘৰটো ইউজ কৰাৰ উদ্দেশ্যটো কি কেঁচা ঘৰৰ টেম্পাৰেচাৰটো বহুত ভালকে কণ্ট্ৰল হৈ থাকে এটা পকা ঘৰতকে যেনেকে টেকিলিত আকৌ যে পানী ঠাণ্ডা পানী থলে মানে পানীটো নিজে নিজে ঠাণ্ডা হয় নিজৰ টেম্পাৰেচাৰটো বহুত ভালকে মেইনটেইন ভালকে মেইনটেইন হ'ব টেম্পাৰেচাৰ ভালকে মেইনটেইন হ'ব আৰু যিহেতু এই তাত ৰাখিবলৈও টেম্পাৰেচাৰটো মেইনটেইন হয় গোটেইখিনি ইয়াত হাই দেখিছিলে কি ধুনীয়াকে বাধ্যতাই কাম কৰি আছে এয়া আৰু ইফালে পিঠা সাজৰ পিঠা বনাই আছে এইফালে ইয়াতে কি কি হার্বস ইউজ কৰে আপোনালোকে অকমান নাহলতা বিলঙনি আছে মানিমুনি আছে যেটো আমাৰ প্ৰসেছ আৰু সকলে বহুত জনগোষ্ঠী বহুত ট্ৰাইবেল মানুহ আছে সবৰে এটা নিজৰ নিজৰ ৰাইচ বেছ এটা এলকহলিক বেভাৰেজ আছে আৰু হেতু মেইন টেষ্টটো যে অকণ ডিফাৰ কৰে সবে যে কয় এটো অলপ হেতু লগত বেলেগ এই বন্দৰটো অলপ বেলেগ ধৰণৰ ইউজ কৰে বা এটা বেছিকৈ ইউজ কৰিলে বা এটা কমকৈ ইউজ কৰিলে বা চাউলটো বৰা ইউজ কৰিলে কিছুমান বা নৰ্মেল চাউল ইউজ কৰিলে আৰু সেই কিমান ডিউৰেশ্যনলৈ ফাৰ্মেণ্টেশ্যন কৰিলে মেডাম আমি ক'লো 3 দিন কিছুমানে 5 দিন থয় কিছুমানে 20 দিন থৈ দিয়ে চাকি ছমাহলৈকে থাকে জাপানৰ যোনটো চাকি হয় সেইটোৰ ওপৰত আপোনাৰ টেষ্টটো বহুত ভেৰিয়েশ্যন হয় প্লাছ এলকহল কণ্টেণ্টটো বহুত ভেৰিয়েশ্যন আছে আৰু এয়া হ'ল প্ৰথম ইনিচিয়েল প্ৰচেছ ইয়াৰ পৰা আৰম্ভ হয় ঢেকীশালত খুন্দি এয়া পিঠা বনাই আছে এই পিঠাটো এনেকৈ শুকুৱাবলৈ থ'ব ন শুকুৱাই থৈ আমি দুদিনমান শুকুৱাম আমি ধোঁৱাত দিব ধোঁৱাত দিয়াৰ পিছত যাব তালে ফেক্টৰীলে বলক আমি এটা তালে যাওঁ এনে ধোৱাৰ পিছত ইয়ালে আহে ন চাউলখিনি প্ৰথমতে ধুই ইয়ালে লৈ আহোঁ এইটো হ'ল 4টা কুকাৰ আছে এটা কুকাৰত আমাৰ কমেও 70 কেজিমান ধৰেগৈ তো আৰু এইটো হয় ষ্টিমিং কৰোঁ আমি ডাইৰেক্ট পানী ঢালি যেনেকৈ নৰ্মেল ভাতটো বনোৱা হয় আমি তেনেকৈ নবনাওঁ চেৱাত দিয়া হৈছে ভাত যেনেকৈ বুলি কয় ছেম প্ৰচেছ খালি অকণমান ডাঙৰ ইণ্ডাষ্ট্ৰিয়েল হয় ছেম প্ৰচেছতে আমি ষ্টিমিং কৰোঁ ষ্টিমিং কৰাৰ পিছত ভাতটো হয় গোটা গোটা হৈ থাকে ভাতটো বেছি ভাল হ'ব আনিছোঁ ভাল হয় মিক্সিং হয় এই ৰুমটো ভিতৰত সোমাব নোৱাৰি ইয়াতে মানে কণ্টামিনেশ্যন হোৱাৰ চান্স থাকে এই প্ৰডাক্টটো এটা যিটো দি থৈছে অকণ খুলি দিব পাৰি খুলিব পাৰি এই প্ৰডাক্টটো কেতিয়া যাবগৈ আপোনাৰ এইটো 3-4 ডেজ এইটো যোৱাকালি বনোৱা হৈছে 3-4 ডেজৰ পাছত এখন প্লেট গুচি যাব ফাৰ্মেণ্টেশ্যন ৰুমলৈ ইয়াৰ পৰা এৰোমা পুৰা মানে আপুনি স্মেলটো গম পাই টেম্পাৰেচাৰটো চেঞ্জ কৰিব পাৰে টেম্পাৰেচাৰটো বেছি হৈ আছে ইফালত কি ইফালে বেলেগ ফাৰ্মেণ্টেশ্যন টেম্পাৰেচাৰ যোনটো আমাৰ অপটিমাম হয় আমি সেইটোৱে ৰাখোঁ ইয়াত মেইনটেইন কৰি ৰাখোঁ ৰুমটো এইটো তোমাৰ 3 দিন বা 4 দিনৰ পাছত আমি ইয়ালে শিফ্ট কৰি দিওঁ তাৰ পিছত আহি যায় ইয়াত আপোনাৰ টেংকিটা এটো হয় ৰুমটো হয় ফাৰ্মেণ্টেশ্যন ৰুম বুলি কয় ফাৰ্মেণ্টেশ্যন ৰুম আমাৰ 4টা ফাৰ্মেণ্টাৰ আছে ফাৰ্মেণ্টাৰ মানে এইকেইটা এটা টেংকত আপোনালোকে কিমান দিনলৈকে থৈ দিয়ে ইয়াত আমি 10-12 দিন লৈকে থোৱা হয় 10-12 দিন লৈকে আৰু ডিপেন্ড কৰে যে বতৰটো কেনেকুৱা তোমাৰ বতৰটো যদি গৰম হয় তে নাম্বাৰ অফ ডেজ কমিও যাব পাৰে যদি 9 ডেজ লৈ আহে ফাৰ্মেণ্টেশ্যন হোনকালে হ'ব হেতু ডাঙৰ যেটো দেখিছো হেতু আমাৰ প্ৰথম হেতু এটা ফাৰ্মেণ্টেশ্যন ফাৰ্মেণ্টেশ্যন টেংক এই সাইডটা ফাৰ্মেণ্টেশ্যন টেংক এটো কেপাসিটি লাইক 5000 লাগে বনাব পাৰি হেতু 5000 কেজি মানে কেজি আৰু আপোনালোকে অকল বৰা চাউলৰে বনায় বৰা চাউলৰ বনাও বৰা চাউলৰ বনায় চাউলটো কৰ পৰা প্ৰক্ৰিয়া কৰে চাউলটো আমি গাঁৱৰ ইয়াৰ ওচৰে কিতাবো এনেও বিখ্যাত চাউলৰ কাৰণে আমি ইয়াৰ পৰাই লৈ যাওঁ ইয়াৰ পৰা ইয়াত আপোনালোকে 10 দিন বা 9 দিন যিটো টাইম লাগে সেইটো আমি টেষ্টিং কৰি থাকে কেনেকৈ আমি টেষ্টিং কৰোঁ আমি এভৰি ডে আমি ওলাই পিনি অকণমান এমাউণ্ট এটা আমি টেষ্ট কৰোঁ এইটো টেম্পাৰেচাৰ কণ্ট্ৰল হ'ব লাগে টেম্পাৰেচাৰ কণ্ট্ৰল দেখিছিলো টেম্পাৰেচাৰ কণ্ট্ৰল আপুনি চুই চালে গম পাব এটো অকণমান ইয়াত সোমাইছে নেকি এতিয়া ইয়াত মাল আছে ভিতৰত আছে ভিতৰত আছে ন টেম্পাৰেচাৰ কণ্ট্ৰল হৈ আছে 30 ডিগ্ৰী ছেট কৰি থোৱা আছে 30 ডিগ্ৰী ছেট ইয়াত পুৰা ফুললি হেতুটা হৈ থাকিব ন তাৰ পিছত ইয়াত ধৰি লওক হৈ গ'ল 9 দিনৰ পিছত হৈ গ'ল তাৰপিছত তাৰপিছত আমি আমাৰ পাম্পিং ছিষ্টেম আছে আমি এইবোৰ হাতেদি নোলাওঁ আমি জাষ্ট ডাইৰেক্ট গোটেই পাম্পিং ছিষ্টেমটো জইন কৰি দিম ইয়াত জইন কৰি দি পিনি আমাৰ ষ্টৰেজ টেংক আছে আমাৰ যেনেকৈ এইবোৰ এইবোৰ ষ্টৰেজ টেংক ষ্টৰেজ টেংক বহুতখিনি আছে আমাৰ ডাঙৰ কেইটামানো আছে ধুবলৈ বাহিৰত আছে সেইটো এটা আছে এই ডাঙৰটো আছে ষ্টৰেজ টেংকত আমি ৰাখি পিনি নেক্সট ষ্টেপ হ'ল আমি ফিল্টাৰেশ্যন কৰিব লাগে প্লাছ পেষ্টৰাইজেশ্যন কৰিব লাগে বগা হৈ থাকে ন কিছুমানটো আমাৰ এতিয়া বগা আপোনালোকৰ সেইটো একচুৱেলি বগা কিলে হয় গাঁৱত গাঁৱত কি হয় সিহঁতি বেছি ৰস ওলাবলৈ চাই চেপি দিয়ে চেপি দিয়ে চব নেচেপিলেও উপায় নাই চেপিবও লাগিব কেলেগে সিহঁতৰ কোৱান্টিটিটো বেছি লাগে সিহঁতক বিকিব লাগে এনেইতো সিহঁতি নবনায়
আমাৰ ইয়াত আমি চাপান হয় আমি নেচেপো আমি যোনটো ৰহি উলাই নিজে সেটেল হৈ পিনি যোনটো উলাব ৰহি আমি হেতৰে ইউজ কৰো পেকেজিংৰ কাৰণে sedimentৰ কাৰণে আমাৰ ফিল্ট্ৰেচন সিস্টেম আছে এইটো ফিল্টাৰ মানে মেইন আপোনাৰ যদি মই কও গুটে ইনডাস্ট্ৰিটোৰ মেইন বস্তু হয় এইটো এইটো আমি মানে নিজে ডিজাইন কৰা কব গলে কিন্তু এটা এটা সেগমেন্ট বেলেগ বেলেগ জায়গাত বনোৱা হৈছে এটা জায়গাত নাই বনোৱা ইয়াৰ এইটো সিস্টেম হয় পাস্টৰাইজেশ্যন আছে যোনটো ইনষ্টেণ্ট হিটিং আৰু কুলিং কৰি দিয়ে প্লাস ফিল্ট্ৰেচন থ্ৰী স্টেজ ফিল্ট্ৰেচন কৰি দিয়ে আৰু এইবিলাক আপোনালোকে চাউল এইবোৰ বৰা চাউল এইবিলাক আপোনালোকে ষ্টক কৰি ৰাখিছে এনেকৈ দি থাকে আৰু তাৰপৰা গৈ থাকে গৈ থাকে তাৰপিছত ইয়াৰ পৰা যেতিয়া ফিল্ট্ৰেচন হৈ বস্তু আহিলে লগালগ পেক কৰিব পাৰি ফিল্ট্ৰেচন হৈ পিনি আমি ইয়াত আকৌ পাইপিং থাকে আমাৰ পাইপ লগাই দিওঁ পাম্প সিষ্টেম দি আমি বটলিং টেংকত ষ্টৰ কৰোঁ ষ্টৰ কৰাৰ পিছত বটলিং ষ্টাৰ্ট হৈ যায় বটলিং ষ্টাৰ্ট হৈ যায় জাষ্ট পাইপবোৰ কানেক্ট কৰি দিওঁ ইয়াৰ পৰা প্ৰডাক্টটো ওলাই বটলিং হ'ব বটলিং ইয়াত হ'ল বটলিং হোৱাৰ পিছত গোল তাতে বটলিং হোৱাৰ পিছত হ'ল কেপিং হ'ব কেপিং এইটো কেপিং এই কেপিং প্ৰচেছ এটা কেপিং মেচিন এটা দেখাই দিছো কেপিং মেচিন কিমান কেপিং প্ৰথম কেনেকুৱা থাকে স্যার খোলা খুলি দিয়া প্ৰথমত খুলি দিয়া কেনেকুৱা থাকে ওকে এইটো এনেকে আহে ন প্ৰডাক্টটো ইয়া এনেকে ও এইটো এনেকে আহে এটা আমি নিজৰ ব্ৰেণ্ডটো আনি প্ৰিন্ট কৰি আনি প্ৰিন্ট প্ৰিন্ট হয় তাৰ পিছত ইয়াত দিলে বটলিং হোৱাৰ পাছত আৰু এটা ষ্টেপ থাকে টেষ্টিং থাকে ন টেষ্টিং টেষ্টিংটো আমাৰ ফৰ সেলফ স্যাটিসফেকশন আমি নিজেও কৰোঁ আপোনাৰ ইয়াতো লেব আছে আমাৰ লেব আছে প্লাস আমি নিষ্টত যোনটো নৰ্থ ইষ্ট ইনষ্টিটিউট অফ সায়েন্স এণ্ড টেকনলজি যোৰহাট তালো এটা চেম্পল পঠাওঁ তেহেঁতৰ লগত আমাৰ MOU আছে তেহেঁতি যদি কয় প্ৰডাক্টটো অ'কে আছে তাৰপিছতে ইয়াৰ পৰা বটলবোৰ ওলাব পাৰিব যদি আমাৰ দহটা বটলো এটা বেটছ বনালো সেইটো আমি টেষ্টিং কৰিব লাগিব কিমান দিনৰ প্ৰচেছ সেইটো সেইটো মানে মানে মই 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 আপোনাক এটা কথা সুধো যে প্ৰথম চাউল মানে পিঠা বনোৱাটো নকওঁ চাউলখিনি সেই টেংকত ভৰোৱাৰ পৰা সেই প্ৰথম টেংকত ভৰোৱাৰ পৰা একেবাৰে দোকান পোৱালৈকে কিমান দিনৰ প্ৰচেছ দোকান পোৱালৈকেতো মোৰ দেন 25 ডেজ হ'ব 25 ডেজ দোকান ৰিটেইল শ্বপ পোৱালৈকে ৰিটেইল শ্বপ পোৱালৈকে এটা পৰিক্ৰমা 25 দিনৰ পৰিক্ৰমা তাৰ মাজতে টেষ্টিঙত পাছ কৰিব লাগিব গোটেইবিলাক আছে কথা আৰু এইটো চাগে আপোনাৰ লেব ইয়াতে গোটেইখিনি এটা আমাৰ লেব হয় আপোনালোকে টেষ্টিংবিলাক কৰে হয় ইয়াতে কিমানজন মানুহ জড়িত হৈছে আপোনালোকৰ এই ইণ্ডাষ্ট্ৰিটো প্ৰায় 21 মানুহ চব ওচৰৰে মানুহ হ'ব হয় এনেকুৱা কাম হ'ব লাগে অসমত এনেকুৱাকৈ হ'লেহে মানে আমাৰ এমপ্লয়মেণ্ট যিটো আনএমপ্লয়েড সমস্যা সেই সমস্যাটো লাহে লাহে দূৰ হ'ব আৰু থেংক ইউ আকাশ জ্যোতি গগৈ দা আপুনি এনেকৈ নদ্যামে আগবাঢ়ি যাওক অসমক আৰু প্ৰডাক্ট দি থৈ যাওক বাহুবলি দিলে এবাৰ সাজ দিছে আৰু নেক্সট আমি চাবলৈ সঁচাকৈ আকাশ দালৈ আমি বাট চাই আছোঁ ধন্যবাদ আকাশ দা ভিডিঅ'টো আপোনাক মই নেক্সট বাহুবলিত লগ পাই আছোঁ কিন্তু ইয়াৰ পৰা মই এবাৰ ধন্যবাদ জনাইছোঁ এনেকুৱাকৈ ইনিচিয়েটিভ লোৱাৰ বাবে এটলিষ্ট আমাৰ ইকনমিখন আপুনি বুষ্ট আপ কৰিব পাৰিব থেংক ইউ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি এটা শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ফেচবুকত চাই আছে যদি কোনোবাই ফ'ল' কৰিব ফ'ল' বটন আছে আৰু ইউটিউবত চাই আছে যদি ছাবস্ক্ৰাইব কৰি দিব এনেকুৱাকৈ ইণ্ডাষ্ট্ৰিৰ ভিডিঅ'বিলাক পাবৰ বাবে